নমস্কার, মোৰ সাবস্ক্রাইবার এজনে এটা প্রশ্ন সুধিছিল আৰু আজি ভিডিওটোৰ জৰিয়তে মই এই প্রশ্নটোৰ উত্তৰ দিবলৈ চেষ্টা। তেখেতৰ প্রশ্নটো আছিল যে জৰায়ুৰ যদি মাংস বহা অপাৰেশ্যন কৰে তেনেহলে পাছতে প্ৰেগনেন্সি কিবা প্ৰবলেম হ'ব নেকি? এইটো এটা ডায়াগ্রাম আপোনালোকে চাওক। ইয়াত আছে এইটো হল আপনার ইউটেরাস, যোনটো জরায়ু বুলি কয়, ঠিক আছে? তাত এইবিলাক যোনবিলাক দেখিছে বগা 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 বগা, এইকেইটা মায়োমা, যোনটো মাংস বহা বুলি কয়। এতিয়া মায়োমা মেইনলি তিনিটা টাইপৰ হয়। এটাক কয় সাবসেরোসেল, এইটো লোকেশনত যেতিয়া থাকে, তার মানে ছালখনৰ তলত যেতিয়া আছে সেইটোক সাবসেরোসেল বুলি কয়। যদি মাজত থাকে তেতিয়া সেইটোক ইন্ট্রামিউরাল বুলি কয়। আৰু যদি ভিতৰৰ ফালে থাকে, ভিতৰৰ ছালখনৰ তলত থাকে, এইটো হল আপোনাৰ এন্ডোমেট্রিয়াল কেভিটি। যদি সাইডত থাকে, ভিতৰলে থাকে, সেইটোক সাব মিউকোজেল বুলি কয়। মূলতে তিনিটা টাইপছ হয়। তাৰো উপৰিও কেতিয়াবা এনেকুৱা থাকে যোনবিলাক সাব মিউকোজেল হয় কিন্তু অকণমান জেগাত কানেক্ট হৈ থাকে, সেইটোক পেডাংকুলেটেড সাব মিউকোজেল বুলি কয়। এতিয়া সিমটমসবিলাক কি কি হ'ব পাৰে? আপোনাৰ সিমটমস ডিপেণ্ড কৰে আপোনাৰ মায়োমাৰ টাইপটোৰ ওপৰত। এতিয়া যদি ধৰি লওক আপোনাৰ সাব মিউকোজেল মায়োমা আছে, একদম ভিতৰৰ ফালে আছে, তেতিয়া কি হ'ব, যেতিয়া আপোনাৰ মাহেকীয়া ব্লিডিংটো হয় ইয়াৰ পৰা ব্লাডটো বেছিকৈ ওলাব, তেতিয়া আপোনাৰ এফালেদি ব্লাডটো ওলাই আহে। তেতিয়া মাহেকীয়া সময়ত খুব বেছি ব্লিডিং যেতিয়া হয় তেতিয়া আপুনি ডাউট কৰিব লাগিব যে এইটো সাব মিউকোজেল মায়োমা হ'ব পাৰে। যদি আহে আপোনাৰ ইন্ট্ৰামিউৰেল মায়োমা হয় তেতিয়া কি হ'ব, তেতিয়া আপোনাৰ মাহেকীয়াৰ সময়ত বিষটো বেছি হ'ব, কাৰণ যেতিয়া মাহেকীয়া হয় ইয়াত কোচ খায়, কণ্ট্ৰেকশ্যন হয়, কণ্ট্ৰেকশ্যন হ'লে এইটোও চেপা খাব, তেতিয়া ইয়াত আপোনাৰ বিষটো বেছি হয়। কিন্তু যিহেতু ভিতৰৰ লগত কানেকশ্যন নাই সেইকাৰণে ব্লিডিংটো সিমান নহ'বও পাৰে, ব্লিডিং নৰ্মেল থাকিব। আৰু যদিহে আপোনাৰ সাবসেরোসেল মায়োমা আছে, সাবসেরোসেলত কি হ'ব, এইটো ভিতৰৰ ফালে ব্লিডিঙৰ কথা নাই, আৰু যদি বেছি বাহিৰলৈ আছে তেতিয়াহ'লে আপোনাৰ মাহেকীয়া সময়ত বিষ নহ'বও পাৰে বা হ'বও পাৰে। কিন্তু যদি সেই সাবসেরোসেল মায়োমাটো খুবেই ডাঙৰ, বহুত ডাঙৰ, এনেকুৱা যদি খুব ডাঙৰ থাকে তেতিয়া ই ইউটেরাস বা জরায়ুত এফেক্ট নকৰি সাইডত থকা বস্তুবিলাকক এফেক্ট কৰিব। যদি আগফাললৈ থাকে এনেকুৱা ডাঙৰ মায়োমা এটা, তেতিয়া আগফালে কি থাকে আপোনাৰ প্ৰস্ৰাৱৰ ব্লাডাৰটো থাকে য'ত প্ৰস্ৰাৱবিলাক গোট খায়। এতিয়া ই যদি প্ৰস্ৰাৱৰ ব্লাডাৰটোত প্ৰেছাৰ দি থাকে তেতিয়া আপোনাৰ প্ৰস্ৰাৱটো খুব সোনকালে সোনকালে কৰিব মন যাব। আৰু যদি এইটো পাছফাললৈ থাকে পাছফালে আপোনাৰ পায়খানা কৰা সময়ত প্ৰব্লেম দিব পাৰে। আমি ভিডিঅ'টোৰ নেক্সট চেপ্টাৰত যোৱাৰ আগতে এটা নতুন ষ্টেপ এড কৰি দিছোঁ। ইয়াতে মই এটা মেডিকেল শব্দ আপোনালোকক ক'ম আৰু আপোনালোকে যদি শব্দটোৰ অৰ্থটো জানে তেনেহ'লে কমেণ্টছত। আৰু মেডিকেল শব্দটো হৈছে ফাইব্ৰইড। ফাইব্ৰইড মানে কি হয় আপোনালোকে যদি জানে কমেণ্টছত। নেক্সট আমি যাওঁ এতিয়া ট্ৰিটমেণ্টলৈ। এতিয়া যদি আপোনাৰ মায়োমা হৈছে, যদি জৰায়ু মাংস বাঢ়িছে, তেনেহ'লে তাৰ ট্ৰিটমেণ্ট কি কি আছে? হয়, ট্ৰিটমেণ্ট তিনি প্ৰকাৰৰ আছে। প্ৰথমটো হ'ল মেডিকেল ট্ৰিটমেণ্ট। ইয়াত কি কৰে, আপোনাক এটা মেডিচিন দিয়া হয়, মেডিচিন যোনটোত হৰমন থাকে। এতিয়া হৰমনটোৱে কি কৰিব, আপোনাৰ যোনটো মায়োমা হৈছে তাৰ চাইজটো কমাই দিয়ে। যদি মায়োমাটো বহুত সৰু হয়তো মেডিচিন খালে মায়োমাটো নাইকিয়াও হৈ যাব পাৰে, কিন্তু যদি মায়োমাটো অলপ চাইজটো ডাঙৰ তেতিয়াহ'লে আপুনি মায়োমাটোৰ চাইজটোহে কমাব পাৰিব, একেবাৰে হয়তো নাইকিয়া হৈ নাযাবও পাৰে। দুই নম্বৰ অপশ্যনটো হ'ল চাৰ্জাৰী। এতিয়া মায়োমাটোৰ চাৰ্জাৰী ডিপেণ্ড কৰিব আপোনাৰ মায়োমাটো ক'ত আছে, লোকেশ্যনটো কি। আপোনাক যেনেকৈ কৈছিলোঁ টাইপছ অফ মায়োমা, সেই লোকেশ্যনটো ক'ত আছে। নেক্সট আহিলে আপোনাৰ চাইজটো কিমান, যদি একেবাৰে সৰু মিলিমিটাৰত আছে হয়তো অপাৰেশ্যন কৰাৰ দৰকাৰেই নাই,
যদি সাইজটো বহুত ডাঙৰ সিমটমস আছে তেতিয়াহ'লে অপাৰেশ্যন কৰিব লাগিব যদি সাবমিউকোজেল মায়োমা হয় তেনেহ'লে হিষ্ট্ৰস্কোপিক মায়োমেক্টমি কৰিব পাৰি যদি ইন্ট্ৰামিউৰেল মায়োমা হয় তেনেহ'লে লেপ্ৰস্কোপিক মায়োমেক্টমি কৰিব পাৰি আৰু যদি সাইজটো বহুত ডাঙৰ 5 সেন্টিমিটাৰতকৈ ডাঙৰ হয় তেনেহ'লে এইটো হয়তো অপেন আপোনাৰ অপেন মায়োমেক্টমি কৰিব লাগিব এতিয়া মায়োমেক্টমি মানে কি যদিহে অকল আপোনাৰ মায়োমাটো যোনটো মাংসটো বাঢ়িছে অকল সেইটো কাটি উলিয়াই দিয়ে সেইটোক কয় মায়োমেক্টমি আৰু যদি বোলে মায়োমাটো ইমানেই ডাঙৰ বা মাল্টিপল মায়োমাছ আছে গোটেই আপোনাৰ জৰায়ুটো ইউটেৰাছটো গোটেইখন মায়োমা ফুল হৈ আছে হয়তো আপোনাৰ এইবিলাক চাৰ্জাৰীয়ে আপোনাৰ কাম নিদিব তেতিয়া আপোনাক লাগিব হিষ্টেৰেক্টমি তাৰমানে আপোনাৰ গোটেই জৰায়ুটোকে কাটি উলিয়াই দিব লাগিব ইয়াতে এটা মন কৰিব লগা কথা আছে আপোনালোকৰ যদি ফিউচাৰ প্লেন আছে যে সন্তান লাগে পিছলে তেনেহ'লে আমি এইটো চেষ্টা কৰিব লাগিব যে আপোনাৰ ইউটেৰাছটো জৰায়ুটো বচাই ৰখাটো তেতিয়া আমি সেইবিলাক ডিচিশ্যন লওঁ যে কোনটো অপাৰেশ্যন কৰিলে ভাল হ'ব আৰু 3 নম্বৰ এটা টেকনিক আছে যোনটোক কয় নন চাৰ্জিকেল ট্ৰিটমেণ্ট এইটো অলপ নিউ টেকনলজি হয় এইটোক কয় ইউটেৰাইন ফাইব্ৰইড এম্বলাইজেশ্যন সাধাৰণতে এনেকুৱা টেকনিকবিলাক ইণ্টাৰভেনশ্যনেল ৰেডিঅ'লজিষ্টবিলাকে কৰে তাত কি কৰে মানে যোনটো মায়োমাটো বাঢ়িছে মাংসটো বাঢ়িছে তো ব্লাড ছাপ্লাই আহিছে সেইকাৰণে মায়োমাটো ডাঙৰ হৈ গৈ আছে মাংসটো বাঢ়ি গৈ আছে এতিয়া ইণ্টাৰভেনশ্যনেল ৰেডিঅ'লজিষ্টে কি কৰে যোনটো ব্লাড ছাপ্লাইটোকে বন্ধ কৰি দিয়ে ব্লাড ছাপ্লাই বন্ধ হৈ গ'লে মায়োমাটো টেষ্টটো নাপাব খানা পিনা নাপাব লাহে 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 চাইজটো কমি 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 নাইকিয়া হৈ যাব পাৰে এইটো এটা বহুত প্ৰমিজিং টেকনলজি হয় কাৰণ আপোনাৰ অপাৰেশ্যন নকৰাকে বা বেলেগ একো চাইড ইফেক্টছ নোহোৱাকে আপোনাৰ মায়োমা ট্ৰিটমেণ্ট কৰিব পাৰে এনেধৰণে আপোনালোকৰ যদি আৰু কিবা জানিবলৈ মন আছে তেনেহ'লে আপোনালোকে কমেণ্টছত লিখি দিব তেতিয়াহে মই গম পাম যে আপোনালোকৰ কাৰণে কি ভিডিঅ' বনালে আহকচোন আমি ডায়েগ্ৰামটো আকৌ এবাৰ চাওঁ আৰু মূল প্ৰশ্নটোৰ উত্তৰটো দিওঁ আপোনালোকেতো গম পাইছেই যে মায়োমাৰ টাইপছখিনি কি হয় ট্ৰিটমেণ্ট অপশ্যন কি কি আছে চাৰ্জাৰী কি প্ৰকাৰৰ আছে এতিয়া মূল প্ৰশ্নটো আছিলে যে মাংস বঢ়া অপাৰেশ্যনটো যদি কৰে তেতিয়া প্ৰেগনেঞ্চি কিবাৰ প্ৰব্লেম হ'ব নেকি এতিয়া আপুনি ডায়েগ্ৰামটো চাওক যদি আপোনাৰ এনেকুৱা ছাবচেৰোচেল মায়োমা আছে এনেকুৱা ছাবচেৰোচেল আছে এইবিলাকটোতো কাটি আৰামছে উলিয়াই দিব পাৰে একো প্ৰব্লেম নাই আপোনাৰ প্ৰেগনেঞ্চিৰ লগত একো ইয়াৰ কানেকশ্যন নাই ইণ্ট্ৰামিউৰেল যোনবিলাক মায়োমা থাকে এইবিলাকো যদি আপুনি বাহিৰৰ ফালৰ পৰা কাটে তেতিয়া একো প্ৰব্লেম নহয় খালি যোনবিলাক ছাবমিউকোজেল মায়োমা থাকে এইবিলাক কাটিবৰ কাৰণে সাধাৰণতে ভিতৰেদি যায় হিষ্ট্ৰস্কোপিক মায়োমেক্টমি বুলি কয় ভিতৰেদি মেচিন ভৰাই ভিতৰেদি কাটি উলিয়াই লৈ আনে ইয়াত এটা প্ৰব্লেম থাকে ইয়াত এটা প্ৰব্লেম হয় কেতিয়াবা যিহেতু এইখিনি ভিতৰত কাটা ছিঙা হয় তেতিয়া অলপ ঘাঁহ লাগিব পাৰে ঘাঁহ লাগিলে কি হয় কেতিয়াবা ইটোৰ লগত এইখন ৱাল আৰু ইখন ৱাল দুইখন লাগি ধৰিব পাৰে আঠা লাগি যাব পাৰে যদি তেনেকুৱা হয় যোনক এডিশ্যন বুলি কয় যদি তেনেকুৱা হয় তেতিয়া আপোনাৰ হয়তো প্ৰেগনেঞ্চিত অসুবিধা দিব পাৰে আৰু যদি ছাবচেৰোচেল মায়োমাবিলাক বহুত ডাঙৰ হয় বহুত দকৈ কাটিব লগা হয় তেতিয়া কি হ'ব আপোনাৰ জৰায়ুটো অলপ কমজুৰি হৈ যাব পাৰে পাতল হৈ যাব পাৰে তেতিয়া পিছলৈ প্ৰেগনেঞ্চিৰ সময়ত কেতিয়াবা কিছুমান বস্তু অলপ ৰিস্ক থাকে এনেকুৱা যদি কিবা অপাৰেশ্যন কৰে তেতিয়াহ'লে আপুনি কেইমাহমান ৰ'ব লাগিব তাৰ পাছতহে প্ৰেগনেঞ্চিটো প্লেন কৰিব লাগে যাতে জৰায়ুটো আকৌ অকণমান ষ্ট্ৰং হৈ যায় যদিহে কিবা কনফিউজন আছে আপোনালোকে মোক সুধিব পাৰে